নমস্কাৰ মই মোৰ চেনেল এছ আৰ ব্লক মাইনোলে আপোনালোক সকলোকে স্বাগতম কৰিছোঁ আৰু আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ ৰেচিপিটো এয়া পকা মিঠৈ আপোনালোকৰ আগত প্লেটত মই ধুনীয়াকৈ সজাই থৈছোঁ দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয়নে একেবাৰে লালমোহনটোৰ দৰে লাগিছে দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈও বহুত ভাল হয় আৰু সোৱাদ লগা হয় পকা মিঠৈ আমি সকলোৱে বনাবলৈ জানোৱেই তথাপিতো মইনো আজি কেনেকৈ পকা মিঠৈবিধ বনাইছো তাকে মই আপোনালোকৰ আগত দেখুৱাম মই অকণমান বেলেগ ধৰণে বনাইছোঁ আহকচোন মই কেনেধৰণে পকা মিঠৈবিধ বনাইছো তাকে মই আপোনালোকৰ আগত আজি পকা মিঠৈ বনাবৰ কাৰণে আমাক লাগিব পিঠাগুড়ি পিঠাগুড়ি মই এয়া দেখিছেনে এইটো পেকেটৰ পিঠাগুড়ি হয় পেকেটৰ পিঠাগুড়ি লৈছোঁ আৰু লগতে লৈছোঁ অকণমান ঘি লাগিব আমাক সেইকাৰণে এয়া ঘি আৰু লগতে আমাক লাগিব এয়া অকণমান শুকান নাৰিকল শুকান নাৰিকলখিনি মই সৰু সৰুকৈ কুটি লৈছোঁ পিহনাত পিহি লোৱা নাই আৰু এয়া হৈছে বাদাম আৰু বাদামখিনিও মই খুন্দনাতে অকণমান খুন্দি লৈছোঁ দুই তিনি টুকুৰা হোৱাকৈ আৰু লগতে লৈছোঁ এয়া আমাৰ গুড় গুড় একোমান হ'ব আৰু এয়া লৈছোঁ জালুক জালুক অকণমান পকা মিঠৈ বুলি ক'লে দিবই লাগিব নহয়নে পকা মিঠৈত জালুক অকণমান দিলেহে খাবলৈ ভাল হয় সেইকাৰণে ইয়াৰ পৰা অকণমান মই জালুক দি দিম আৰু লগতে লৈছোঁ এয়া চফ চফৰ গোন্ধটো পকা মিঠৈত বহুত ধুনীয়া আহে সেইকাৰণে মই অকণমান কেঁচা চফ লৈ লৈছোঁ মিঠৈ বুলি ক'লে নাৰিকল বা বাদাম এইবোৰ দিয়া নাযায় তথাপিতো মই অকণমান সোৱাদ লগাকে বনাইছো কাৰণ ঘৰতে খাব লাগিব সেইকাৰণে অকণমান বাদাম আৰু নাৰিকল দি দিম তেতিয়া কি হয় বহুত সোৱাদ লগা হয় এতিয়া আহকচোন মই কেনেকে বনাওঁ আপোনালোকক দেখুৱাম এয়া গেছত মই কেৰাহীখন পাতি দিলোঁ এতিয়া তাতে মই অকণমান ঘি দি দিম আৰু এয়া বাদাম আৰু এয়া নাৰিকলখিনিও নাৰিকলখিনিও ইয়াতে মই দি দিম অকণমান ভাজি ল'ম অকণমান ভাজি ল'ম মচমচীয়া হোৱাকৈ তেতিয়া দিলে খাবলৈ ভাল হয় কেঁচা নাৰিকল বা কেঁচা বাদাম দিয়াতকৈ অকণমান ভাজি ল'লে খাবলৈ বেছি সোৱাদ লগা হয় এয়া দেখিছে নহয় আমাৰ ভজা হৈ গৈছে এতিয়া মই এইখিনি থালি এখনত কাঢ়ি ল'ম এই কঢ়িখনতে মই অলপমান পানী দি দিছোঁ পানী মই সেইকাৰণে দিছোঁ আমাৰ পিঠাগুড়িখিনি পেকেটৰ পিঠাগুড়ি হয় আৰু পেকেটৰ পিঠাগুড়ি অলপ শুকান হৈ থাকে সেইকাৰণে পানী অকণমান দি গুড়খিনি দিলে লাডুটো খাবলৈ কোমল হ'ব আৰু ঘৰত চাউল তিয়াই লোৱা পিঠাগুড়িখিনি ইমান শুকান নহয় কেঁচা হৈয়ে থাকে সেইকাৰণে সেন তেনেকুৱা পিঠাগুড়িত পানী নিমিলালেও হয় আৰু মোৰ বজাৰৰ শুকান পিঠাগুড়িৰ কাৰণে মই অকণমান পানী মিলাই দিলোঁ আৰু এয়া সেইখিনি যে গুড় এবাটি গুড় এবাটিও মই ইয়াতে দি দিছোঁ আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ লৰাই থাকিম গেছটো এতিয়া বেছি হৈয়ে আছে অলপ লৰাই থাকোঁ এয়া যেতিয়া গলিবলৈ আৰম্ভ কৰিছা আৰু গেছটো অলপমান মই মিডিয়ামত দি দিছোঁ আৰু এইদৰে মই লৰাই থাকিম লৰাই থাকিম যেতিয়ালৈকে গুৰখিনি ভালদৰে গলি নাযায় আৰু তাৰপিছত আকৌ মই ধুনীয়াকৈ ইয়াত পিঠাগুড়িখিনি মিলাব লাগিব এয়া মই ধুনীয়াকৈ লৰাই আছোঁ এয়া দেখিছেনে ধুনীয়াকে লৰাই আছো গুড় খিনি গলি যোৱালৈকে মই এনেদৰে লৰাই থাকিম এয়া আমাৰ গলি আহিছে গুড় এয়া এয়া দেখিছেনে আমাৰ ধুনীয়াকে গুড় গলি আহিছে আৰু গুৰখিনি ধুনীয়াকৈ উতলিবলৈ লাগিল এয়া একদম পাতলা হৈ গ'ল দেখিছেনে এতিয়া আমি এয়া এনেকুৱা অৱস্থাতে গেছটো মই কম কৰি দিছোঁ আৰু আৰু এয়া মই ভাজি থোৱা বাদাম আৰু নাৰিকলখিনিও ইয়াতে মিলাই দিম সেয়া মিলাই দিছোঁ গেছটো কমত আছে মোৰ এয়া ধুনীয়াকৈ মিলাই দিছোঁ আৰু ইয়াত এতিয়া মই অকণমান জালুকৰ গুড়িও এয়া দেখিছেনে জালুকৰ গুড়ি আধা চামুচো নহয় অকণমান কম হ'ব ইয়াতে দি দিছোঁ আৰু এয়া চফ অকণমান থৈছিলোঁ এয়াও মই ইয়াতে দি দিলোঁ আৰু ধুনীয়াকৈ আমি এয়া মিলাই দিম এতিয়া আৰু এতিয়া লগতে আমি অলপ ঘিউ মিলাই দিছোঁ ঘি দিলে খাবলৈ বহুত ধুনীয়া হয় আৰু লাডুটো একেবাৰে পকা মিঠৈটো বহুত ধুনীয়া কোমল হৈ থাকে আৰু যিসকলে ঘিউ নাখায় তেওঁলোকে বাৰু দিব নালাগে আৰু যিসকলে ঘিউ খায় তেওঁলোকে দিলে ভাল হয় এতিয়া আমাৰ হৈ গৈছে এতিয়া মই অলপ অলপকৈ পিঠাগুড়ি মিলাই যাম গেছটো মই অফ কৰি দিওঁ অফ কৰি দিলোঁ গেছটো দেখিছেনে ধুনীয়াকৈ মই মিলাই গৈছোঁ একেবাৰে গোটেইখিনি একেলগতে মিলাব নালাগে অলপ অলপকৈ মিলাব লাগিব এয়া লাহে লাহে মই মিলাই আছোঁ একেবাৰতে মই মিলোৱা নাই আৰু ধুনীয়াকৈ লৰাই থাকিব লাগিব গেছটো মই অফ কৰি থৈছোঁ সেয়া দেখিছেনে আৰু ধুনীয়া গন্ধ ওলাইছে একদম পকা মিঠৈৰ পৰা আৰু এনেদৰে পকা মিঠৈকেইটা বনালে খাবলৈ বহুতো সোৱাদ লাগে বাদাম আৰু নাৰিকল দিছোঁ সৰু ল'ৰা ছোৱালীয়েও খাই খুব ভাল পায় এয়া দেখিছেনে আমাৰ ধুনীয়াকৈ হৈ গৈছে এয়া আৰু অকণমান মই দি দিওঁ পিঠাগুড়ি লাগিব পিঠাগুড়ি পিছত যদি আমি মিলাওঁ তেতিয়া অকণমান বেয়া হয় বেয়া হয় মানে বহুত দিনলৈ থৈ দিলে বেয়া হ'ব সেইকাৰণে পিঠাগুড়িখিনি গুৰখিনি গৰম হৈ থাকোঁতে আমি ধুনীয়াকৈ মিলাই ল'ব লাগে নতুবা পিছত যদি মিলোৱা হয় তেতিয়া বেয়াও হৈ যাব পাৰে সোনকালে পিঠাগুড়িকেইটা সেইকাৰণে আমি এতিয়াই যিমান লাগে সেয়া মিলাই লৈছোঁ এয়া দেখিছেনে মই ধুনীয়াকৈ আৰু মোক পিঠাগুড়ি নালাগে এতিয়াও অকণমান এয়া হালোৱাৰ দৰে চুজিৰ দৰে হৈ আছে আৰু ঠাণ্ডা হোৱাৰ লগে লগে এয়া মানে একদম টাইট হৈ যাব এয়া আমাৰ হৈ গৈছে দেখিছেনে এয়া এয়া আমাৰ হৈ গ'ল মই থালি এখনত উলিয়াই ল'লোঁ আৰু অলপ গৰম হৈ আছে সেইকাৰণে মই অলপ এনেকৈ বহলাই দিছোঁ সোনকালে ঠাণ্ডা হওক বুলি এয়া অলপ ঠাণ্ডা হৈছে এতিয়া দেখিছেনে এতিয়া মই লাডুকেইটা বনাই যাম ধুনীয়াকৈ আৰু অকণমান হাতত মই এয়া ঘি অকণমান সানি লৈছোঁ এতিয়া এয়া ধুনীয়াকৈ হৈ গ'ল ঠাণ্ডা এতিয়া মই এটা এটা লাডু বনাই যাম যিমান ডাঙৰ সৰু কেনেকুৱা কৰে নিজৰ ওপৰত কথা আৰু এনেদৰে লাডু বনালে খাবলৈ বহুত ধুনীয়া লাগে পকা মিঠৈকেইটা এইয়া চাওকচোন কিমান ধুনীয়াকৈ আমাৰ লাডু হৈ গৈছে এয়া চাওক দেখিছেনে একেবাৰে কালাৰ কি ধুনীয়া এয়া চাওকচোন কিমান ধুনীয়া হৈছে লাডুকেইটা এইয়া এইদৰে মই লাডুবোৰ বনাই বনাই গৈ থাকিম আৰু এইখিনি অকণমান ঠাণ্ডা হ'লেও একো নাই লাডু হৈ যাব বাৰু তেনেকুৱা নহয় বহুত কোমলে হয় এয়া মই বনাই আছোঁ আৰু লাডুত মই বাদাম আৰু নাৰিকল দিয়াৰ কাৰণে খাবলৈ মানে বহুতে ভাল হয় আপোনালোকে পকা মিঠৈ বনাই চাগৈ তেনেধৰণে আপোনালোকে বাৰু বাদাম বা কোনোবা ড্ৰাই ফ্ৰুট কিবাকিবি দিয়েনে এনেই আমাৰ নামঘৰত যেতিয়া আমাৰ পকা মিঠৈ বনায় তেতিয়া এইবোৰ ড্ৰাই ফ্ৰুট নিদিয়ে কিন্তু আমি ঘৰত বনাইছোঁ কাৰণে অকণমান দিছোঁ তেতিয়া খাবলৈ ভাল হয় এয়া দেখিছেনে ধুনীয়া ধুনীয়াকৈ আমাৰ হৈ গৈছে এয়া মই তিনিটা আপোনালোকক বনাই দেখুৱালোঁ চাওকচোন কিমান ধুনীয়া হৈছে লাডুকেইটা আৰু মই গোটেই লাডুখিনি এইদৰে বনাই মই আপোনালোকৰ আগত দেখিছেনে মোৰ ধুনীয়াকৈ পকা মিঠৈকেইটা লাড়ু বনাই হৈ গ'ল দেখিবলৈ একেবাৰে বহুত ধুনীয়া লাগিছে একেবাৰে লালমোহনটোৰ দৰে লাগিছে চাওকচোন নহয়নে বাৰু এতিয়া পকা মিঠৈ বুলি ক'লে অকণমান শুকান পিঠাগুড়ি ওপৰত মই দি দিওঁ তেতিয়াহে ভাল লাগে এনেকৈ পিঠাৰ লাড়ু যেনে লাগিব নহয়নে পকা মিঠৈ বুলি ক'লে অকণমান ওপৰত পিঠাগুড়ি লাগি থাকিলেহে ভাল লাগে সেয়া চাওকচোন এনেকৈ এনেকৈ এয়া গোটেইকেইটাতে মই অকণ অকণ এনেকৈ লগাই দিওঁ তেতিয়াহে মানে পকা মিঠৈ পকা মিঠৈ যেন লাগিব নহয় জানো এয়া দেখিছেনে মই ধুনীয়াকৈ প্লেটত লাড়ুকেইটা সজাই দিলোঁ দেখিবলৈ কিমান ধুনীয়া হৈছে দেখিবলৈ ধুনীয়াই নহয় খাবলৈও বহুত সোৱাদ লগা হয় আৰু এয়া এইকেইটা লাড়ু আমাৰ স্বাস্থ্যৰ কাৰণে বহুত উপযোগী বাদাম নাৰিকল আৰু ঘি দিয়া হৈছে সেইকাৰণে স্বাস্থ্যৰ কাৰণেও উপযোগী হয় আৰু খাবলৈও সোৱাদ লগা হয় আৰু এই লাডুকেইটা বহুত দিনলৈকে কোমল হৈ থাকে আৰু বেয়া নোহোৱাকৈ থাকে আমি এয়াৰটাইট কণ্টেইনাৰত লাডুকেইটা ভৰাই থ'লে বহুত দিনলৈকে খাই থাকিব পাৰি আৰু আলহী আহিলেও বা দিব পাৰি ৰাতিপুৱা গধূলি চাহকাপৰ লগতো আমি লাডুকেইটা এইদৰে থৈ খাব পৰা যাব এতিয়া আপোনালোকে দেখিলে মই লাডুকেইটা কেনেকৈ বনালোঁ আৰু যদি আপোনালোকৰ ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো লাইক কৰিব কমেণ্টছো লিখিব আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোককো অনুৰোধ কৰিছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় তেতিয়া নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব আৰু পুৰণা ভিডিঅ'বোৰো চাব পাৰিব আৰু শেষত মই আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে ইমান মৰম দিছে মোক আৰু মোৰ চেনেলটোক সহায় সমৰ্থন কৰি আগবঢ়াই লৈ গৈছে মই আশা কৰিছোঁ আৰু বিশ্বাসো কৰিছোঁ এইদৰে মোৰ চেনেলটো আপোনালোকে সহায় সমৰ্থন কৰি আগবঢ়াই লৈ যাব আৰু ময়ো বহুত চেষ্টা আৰু যত্ন কৰিম আপোনালোকৰ মাজত ধুনীয়া ধুনীয়া নতুন ভিডিঅ' ৰেচিপি লৈ আহিবলৈ আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ